নমস্কাৰ আমাৰ ৰামনজন একাডেমীৰ চেনেললৈ তোমালোকৰ ৱেলকাম জনালোঁ যিহেতু তোমালোকে থাম্বনেইলটো চাই এই ভিডিঅ'টো চাবলৈ আহিলা তাৰমানে তুমি নিশ্চয় মেট্ৰিকৰ ফলাফলৰ কাৰণে চিন্তা কৰি আছা যে তোমালোকৰ মেট্ৰিকৰ ফলাফলটো কেতিয়া হ'ব তোমালোকৰ HSLC 2020 ৰিজাল্টটো কোনদিনা দিব যিহেতু লকডাউন চলি আছে চাৰিওপিনে যেটো লকডাউন হৈ আছে গোটেইখিনি ইণ্ডিয়াটোৱে বৰ্তমান বন্ধ হৈ আছে তো তোমালোকৰ এটা নিশ্চয় চিন্তা হৈ আছে যে হয়তো ৰিজাল্টটো পিছুৱাই যাব পাৰে সেইকাৰণে তোমালোকে কি নিশ্চয় ইউটিউবত আহি অলপ সাৰ্চ কৰি চালা যে কেতিয়া ৰিজাল্টটো দিব ঠিক আছে তোমালোকে এইটো ভিডিঅ'ত তোমালোকে এনসাৰটো পাই যাবা যে তোমালোকৰ যেটো HSLC 2020 ৰিজাল্ট কেতিয়া হ'ব দেৰি হ'ব না নাই বা সোনকালে দিব বা কিমান দিনৰ ভিতৰত দিব কিমানখিনি আগুৱাই আছে কামখিনি গোটেইখিনি ইয়াতে তোমালোকে পাই যাবা তো আগতে তোমালোকৰ যেটো HSLC ৰিজাল্ট দিছিল তোমাৰ 2018 বা 17 19 যদি চোৱা তোমালোকে চাবা যে মে মাহৰ লাষ্টত একদম লাষ্ট উইক বা জুন মাহৰ ফাৰ্ষ্ট উইক তাৰ পিনেহে ৰিজাল্টটো আউট কৰিছে কিন্তু তথাপিও আগৰ পৰা তুমি যদি চাই আহা তেতিয়া চাবা যে যিমান বছৰ আগবাঢ়ি আহিছে সিমান কি হৈছে ৰিজাল্টটো ফাষ্ট হৈ আছে তাৰমানে আগৰ ধৰা জুনত যদি ফাৰ্ষ্ট উইকত দিছিল এতিয়া মে লাষ্ট উইকত দি আছে লাহে লাহে ওপৰত যাই আছে গতিকে তোমালোকৰ এইবাৰটো হয়তো 15ৰ পৰা 30ৰ ভিতৰত মে মাহৰ 15ৰ পৰা 30ৰ ভিতৰত ৰিজাল্টটো আউট কৰাৰ কথাটো আছিল সেইটো মানে সেবা কৃতপক্ষৰ পৰাই জনাইছিল কিন্তু যেহেতু লকডাউন হ'ল এতিয়া তোমালোকে ভাবি আছা হয়তো যে পিছুৱাই যাব পাৰে কিন্তু মই তোমালোকক এটা কথা কৈ দিওঁ আগতে কামবিলাক অলপ বৰ্ডে কৰিছিল কিন্তু আজিকালিৰ কামবিলাক তোমালোকৰ বহি চোৱাৰ পিছত তোমালোকৰ কিমানজনে পাছ কৰিলা কিমানজন তোমালোকে এপিআৰ হ'লা কিমানজন ফেইল হ'ল কিমানজন লেটাৰ মাৰ্ক পালে গোটেইখিনি বস্তুখিনি জোনৰ পৰা যিখিনি জোনত মানে বহিটো চেক কৰে সেই জোনৰ পৰাই গোটেইখিনি কৰি দিয়ে মানে সেইটো আৰু বৰ্ডৰ কাৰণে ৰাখি থৈ নিদিয়ে সেইটো তোমালোকৰ কি জোনতে শেষ কৰি দিয়ে তো যিমানকেইটা জোন আছে প্ৰত্যেক জোনতে সেই কামখিনি কৰে আৰু এই কামখিনি তোমালোকৰ এইবাৰৰ কাৰণে হৈ গৈছে সেইটো লকডাউনৰ আগতে শেষ হৈ গৈছে গতিকে যেহেতু গোটেইখিনি কাম শেষেই হৈ আছে গতিকে তোমালোকৰ যেটো ৰিজাল্ট সেই ৰিজাল্টটো দেৰি নহ'ব গতিকে তোমালোকে মে মাহৰ ভিতৰতে ৰিজাল্টটো পাই যাবা এটা ৰিজাল্টটো যদি পাই যোৱা তেতিয়া তোমালোকৰ এটা নিশ্চয় এটা কি হ'ব নেক্সট ষ্টেপ আহিব এটা নেক্সট ষ্টেপটো কি তোমালোকৰ ফাৰ্ষ্ট ইয়াৰ এটা ফাৰ্ষ্ট ইয়াৰ তোমালোকে কি ল'বা আৰ্টছ ল'বা নে সায়েন্স ল'বা নে কমাৰ্চ ল'বা তিনটা আহি যাব এতিয়া তোমালোকৰ কিছুমানৰ কাৰণে এটা চিন্তাৰ বিষয় হৈ আছে যে মই কি ষ্ট্ৰীমত যাওঁ কোনটো ষ্ট্ৰীম মোৰ কাৰণে সুবিধা হ'ব বা মোৰ কাৰণে মোৰ কোৱালিটি হিচাপত পাম গতিকে তোমালোকে এটা কথা ভাবা যদি তোমাৰ ইচ্ছা আছে যদি তোমাৰ মনত আগৰ পৰাই ভাবি লৈছা যে মোৰ এইম এইটো আছে এইম যে মোৰ এইমটো ধৰা ধৰিলোঁ যে মই ধৰি লৈছোঁ যে এইটো এতিয়া ডাক্তৰৰ কাৰণে থৈছোঁ যে ডাক্তৰ মোৰ হৈছে এইম কিন্তু এতিয়া যদি ডাক্তৰ হ'ব লাগে তোমাক নিশ্চয় আৰ্টছ কমাৰ্চ ছায়েন্সৰ ভিতৰত নিশ্চয় ছায়েন্সটোৱে চুজ কৰিব লাগিব এতিয়া তোমাৰ আৰ্টছ চুজ কৰিলেতো তুমি ডাক্তৰ হ'ব নোৱাৰা তুমি যদি কমাৰ্চ চুজ কৰা তুমি ডাক্তৰ হ'ব নোৱাৰা গতিকে তোমাক ছায়েন্সতে যাব লাগিব কিন্তু তুমি যদি ভাবি আছা যে ৰিজাল্টটো দিয়ক ৰিজাল্টটো দিয়াৰ পিছত মই ৰিজাল্টটো চোৱাৰ পিছতে মই ছায়েন্সত যাম কিন্তু সেইটো তোমাৰ কেনেকুৱা কথা হ'ব যে তোমাৰ ৰিজাল্টটোৱে তোমাৰ লাইফটো ডিপেণ্ড কৰিব নেকি তোমাৰ বাই চান্স মেট্ৰিকৰ পঢ়া নাই বা কোনো এটা অসুবিধাৰ কাৰণে মেট্ৰিকৰ ৰিজাল্টটো কিবা কাৰণত ডাউন হৈ যাব পাৰে কিন্তু তুমি যদি ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ এই দুটা বছৰ যদি তুমি ভালদৰে পঢ়া তুমি যদি ভাবা যে দুটা বছৰ পঢ়িবই লাগিব আৰু দুটা বছৰৰ পিছত মোৰ এণ্ট্ৰেঞ্চৰ ছিট পাবই লাগিব যদি তুমি ভাবি লোৱা তোমাক যদি টিচাৰো তেনেকৈ হেল্প কৰে তেতিয়া তুমি কি নিশ্চয় পাবা তোমাক খালি কি নিজৰ চেল্ফ ষ্টাডিহে দৰকাৰ গতিকে তুমি ৰিজাল্টৰ ওপৰত সিমান গুৰুত্ব নিদিবা যে তুমি ছায়েন্স ল'বা না আৰ্টছ ল'বা না কমাৰ্চ ল'বা যিটো ল'বা তুমি এতিয়াই ফিক্স কৰা যে তোমাৰ এইম কোনটো এইমৰ কাৰণে কেনেকুৱাকৈ যাব লাগিব সেইটো তুমি ফিক্স কৰি লোৱা তাৰপিছত ৰিজাল্ট দিয়াৰ পিছত যি ৰিজাল্ট হয় হ'ব এইটো এতিয়া আজিকালি ৰিজাল্টবিলাক ভাল পাৰ্চেণ্ট আহে যোৱা বছৰ 99% ফাৰ্ষ্ট টপাৰ যিটো আছিল 99% গতিকে আজিকালি পাৰ্চেণ্টৰ ভেলু মানে নাই ধৰিব পাৰি আৰু মেট্ৰিকৰ কাৰণেতো কোনো কামত নাহে মেট্ৰিকৰ ৰিজাল্টটো তোমালোকে ইমান মানে সেই নাভাবিবা যে মেট্ৰিকৰ ৰিজাল্টটোৱে চব সেইটো নহয় আচলতে হাই ছেকেণ্ডেৰী ৰিজাল্টটোৱে মেইন হ'ব তো তোমালোকৰ ৰিজাল্টটো দিয়াৰ পিছত তোমালোকে আৰ্টছ কমাৰ্চ ছায়েন্স সেইটো চুজ নকৰিবা তোমালোকে এতিয়াই চুজ কৰা এতিয়া ঘৰত আছে তোমালোকে ভাবি লোৱা কোনটো ষ্ট্ৰীমত যাবা আৰু কি এইম আছে কেনেকুৱাকৈ আগবাঢ়ি যাবা এতিয়া তোমালোকৰ ভিতৰত যদি কোনোবাই ছায়েন্স ল'ব বুলি ভাবিছা যে ছায়েন্সে পঢ়িম মই তেতিয়া তুমি ঘৰত বহি যেতিয়া আছা গতিকে তোমালোকে কি কৰা এতিয়াৰ পৰা অলপ প্ৰিপাৰেশ্যন আৰম্ভ কৰা ধৰা কিছুমান আছে যেনেকুৱাকৈ ইলেক্টিভ ছাবজেক্টটো এডভান্স মেথছ নাই বেলেগ ছাবজেক্ট আছিল
তোমাৰ এৰাবিক আছিল নাইবা হিন্দী আছিল নাইবা সংস্কৃত আছিল কিন্তু যিবিলাক এডভান্স মেথছ নাই সেইবিলাকৰ কাৰণে অলপ মেথছৰ কাৰণে মানে ছায়েন্সৰ মেথছৰ কাৰণে অলপ দুৰ্বল হয় গতিকে তোমালোকে যদি এতিয়া বহি থকাতকৈ যদি অলপ প্ৰিপাৰেশ্যন লোৱা তোমালোকে নিজে আগুৱাই যাবা হয়তো তোমালোকে নিজে ভাবি আছা যে মই ছায়েন্সে ল'ম কিন্তু মোৰ এডভান্স নাছিল মই পাৰিম না নাই কিন্তু সেইটো কথা নহয় তুমি যদি ভালদৰে পঢ়া ভালদৰে প্ৰেক্টিছ কৰা তুমি ফাৰ্ষ্টত লেটাৰ মাৰ্ক পাই যাবা আৰু ছেকেণ্ড ইয়াৰটো অভিয়াছলি পাই যাবা গতিকে তোমালোকে এতিয়া বহি থকাতকৈ তোমালোকে বৰ্তমান সময়ত ফাৰ্ষ্ট ইয়েৰৰ যিখিনি কোৰ্ছ সেইখিনি তোমালোকে অলপ চাই তোমালোকে প্ৰিপাৰেশ্যন আৰম্ভ কৰা আৰু এটা তোমালোকৰ কাৰণে ভাল খবৰ দিওঁ যে আমাৰ যিটো ৰামানুজন একাডেমীৰ যিটো চেনেল হয় যিটো তোমালোকে যিটো চেনেলত ভিডিঅ'টো চাই আছা সেই চেনেলত আমি ক্লাছ 11 ক্লাছ 12 তাৰপিছত ক্লাছ 10 আমি অলৰেডি ভিডিঅ' আৰম্ভ কৰিছোঁ অনলাইন ক্লাছ ফিজিক্স কেমেষ্ট্ৰি মেথছ বায়'লজি অনলাইন ক্লাছ দিম অলৰেডি আমি মেথছ আৰু কেমেষ্ট্ৰি আৰম্ভ কৰিছোঁ যিহেতু লকডাউন হৈ আছে মাত্ৰ আমি দুটা ছাবজেক্ট আপলোড কৰিব পাৰিছোঁ এটা হ'ল মেথছ আৰু এটা হৈছে কেমেষ্ট্ৰি ক্লাছ 12ৰ কাৰণে আমি ক্লাছ 11 আৰম্ভ কৰিম মানে ক্লাছ 11 মানে HS ফাৰ্ষ্ট ইয়েৰৰ কোৰ্চটো আৰম্ভ কৰিম তো তোমালোকে যদি ভাবা যে ছায়েন্সে পঢ়িম মানে HS ফাৰ্ষ্ট ইয়েৰ মই ছায়েন্সে ল'ম কনফাৰ্ম একদম তেতিয়া তোমালোকে এতিয়াৰ পৰাই প্ৰিপাৰেশ্যনটো আৰম্ভ কৰা তোমালোকৰ জানা যে সময়টো ফাৰ্ষ্টত বহুত সময় কম তোমালোকৰ জুনৰ পৰা ক্লাছ ষ্টাৰ্ট হ'ব সেইফালে মাৰ্চ মাহত আকৌ এক্সাম দিব লাগিব গতিকে সময়টো বহুত কম আৰু কোৰ্চটো বহুত বেছি তো যিমানখিনি পঢ়িবা সিমানখিনি তোমালোকে আগুৱাই যাবা তো তাৰ কাৰণে আমি হেল্প কৰিম আমাৰ এইটো চেনেলে তোমালোকৰ ফিজিক্স কেমেষ্ট্ৰি মেথছ আৰু বায়'লজিৰ ছাবজেক্টবিলাক একদম ক্ষুদ্ৰ বস্তুৰ পৰা বুজাই দিব ইংলিছ মিডিয়াম প্লাছ এছএছ মিডিয়াম দুটাতে তোমালোকে ইউটিউবত ইংলিছ মিডিয়ামৰ কোৰ্চ পাই যাবা কিন্তু এছএমএছ মিডিয়ামত কোৱা কোৰ্চ একদম কম কিন্তু আমি সেইটো তোমালোকৰ কাৰণে কৰিম যাতে তোমালোকেও আগুৱাব পাৰা ঠিক আছে গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু শ্বেয়াৰ কৰিবা আৰু যদি তোমাৰ কিবা সুধিব লগা আছে কমেণ্টত তোমালোকে জনাবা ঠিক আছে ধন্যবাদ